আজি আকৌ মই ভিডিওটো আগদিনাখনৰ পৰাই ষ্টাৰ্ট কৰিছোঁ। এইমাত্ৰ বজাৰৰ পৰা আহি পাইছোঁ। বজাৰৰ পৰা অহাৰ পাছতে অলপমান ফ্ৰেছ হৈ ললোঁ। দেখিছে না গোটেইখন মহলা মাৰি থোৱা আছে, চব উলিয়াই থোৱা আছে। কিহৰ কাৰণে জানেনে? কাইলৈ নিয়ৰৰ ওচৰত যাম। চ' আপোনালোককো মই নিয়ৰক লগ কৰাই দিম। দিও ইমান চিঞৰ বাখৰ কৰি থাকে নহয়, দিও প্লিজ ডোন্ট চাউণ্ড বেটা। চ' এতিয়া মোৰ মেইন কাম হ'ল বজাৰ কি কি আনিলোঁ মই আপোনালোকক দেখাম। তাৰপিছত আৰু তাত মই হ'ল তাই ৰোল নম্বৰটো লিখি দিব লাগিব, কাৰণ তাততো ধুবল চুবল লাগে, নহ'লে দিগদাৰ। তাৰ কাৰণে মই ফেব্ৰিক লৈ আহিছোঁ। ফেব্ৰিক লৈ মেলি এতিয়া লিখা মেলা কৰিম। প্ৰথমতে এইটো কওঁ, তাইক হোৱাইট কোট কুৰ্তা আৰু লাগে বুলি কৈছিলে। এযোৰ কুৰ্তা পাইজামা আনি দিলোঁ, এতিয়া ইয়াত নাম লিখোঁ। তাৰপিছত নাইট ড্ৰেছ আৰু এযোৰ লাগে বুলি কৈছিলে। এইযোৰ মই অনলাইনত কিনিলোঁ, কাৰণ আগত মই দুযোৰ তাইক অলৰেডি দি থোৱা আছে। হাফ পেণ্ট লাগে বুলি কৈছিলে তাইক, ট্ৰেকৰ হাফ পেণ্ট। তাৰপিছত এটা বাথৰ'ব, এইবোৰ চবতে এতিয়া নাম লিখিব লাগিব। নাম লিখি আকৌ ভৰাই যাব লাগিব। আৰু অলপ বস্তু অনা আছে। তাই বোলে কিবা এটা ডান্সত মেবি পাৰ্টিচিপেট কৰিছে নেকি, তাৰ কাৰণেও বস্তু আনিবলৈ ক'লে। সেইখিনিও আজি বজাৰ কৰি আনিলোগে। চব এটা এটাকে দেখাই আছো, ৱেইট এ মিনিট। ডান্সৰ কাৰণে বস্তু লাগে বুলি কৈছিলে। এইটো তাইৰ কাৰণে মাংটিকা কিনি আনিলোঁ। তাৰপিছত লাগে বুলি কৈছিলে জোনবেৰি। মোৰ ওচৰত আকৌ ভাল জোনবেৰি আছে, এইটো বহুত ভাল হয়। এতিয়া এইটো দিওঁনে এইটো দিওঁ একো ধৰিবই পৰা নাই, দুইটাই লৈ যাওঁ। টিচাৰক সুধি লওঁ, যিটো যদি কয় কম দামীটো বুলি তেতিয়া এইটো দিম, আৰু নহ'লে এইটো। আৰু এইটো মানে সোণৰ পানী চৰুৱা, সেইকাৰণে মনো নাছিলে। লেটছি, গামখাৰু কিনি আনিলোঁ, অৰিজিনেলযোৰ নিদিওঁ। মূৰত মাৰিবলৈ ফুল লাগে কৈছিলে। এইটো ফুল, ফুলটো মই দেখাইছোঁ আপোনালোকক দেই। পকাই ল'ব পাৰে ধুনীয়াকৈ, বৰ ধুনীয়া হয় ফুলটো। এইখিনি এতিয়া মই পেকিং কৰি একদম বেগত ভৰাই ল'ম। মোৰ আধা অধি পেকিং কৰি হৈ গ'ল, এতিয়া খাই মেলি শুম আৰু, বাকীখিনি কাইলৈ ৰাতিপুৱা লগ পাম। চ' বাই এণ্ড গুড নাইট। হেল্ল' ভিউৱাৰ্চ, গুড মৰ্ণিং এণ্ড ৱেলকাম টু মাই চেনেল ৰাংকাচি। আজি আমি ৰাতিপুৱা 5:30 বাজিছে, ৰেডি হৈ গ'লোঁ। আৰু আটাইতকৈ অধিকাৰ আকৌ মিষ্টাৰ যাব নোৱাৰে, ছুটি নাপালে, কাম আছে ফেক্টৰীত। চ' মই আৰু ডিউ যাম, খালি এতিয়া মই বাছত যাম। বাছত গৈ পেলাই আকৌ তাৰপৰা গাড়ী ভাড়া কৰি যামগৈ। মানে নেযাওঁ বুলিয়ে ভাবিছিলোঁ, কিন্তু তাইক অলৰেডি কৈ দিয়া হ'ল নহয়, তাইক খুব কান্দিব নগ'লে। চ' আৰু তাইক বস্তুখিনিও দিব লগা আছে। মেইন কথা হৈছে এওঁ যাওক বা নযাওক, যাব লগা হ'লেহেঁতেন, কাৰণ তাইক ইম্পৰ্টেণ্ট বস্তুখিনি দি থৈ আহিব লাগিব। তাকে চাহকাপ খাই ল'ম, তাৰপিছত আৰু গৈ থাকিম। যাবলৈ বৰ বেয়া লাগিছে, যাবলৈ বেয়া লাগিছে।
डिब्रुगढ़ पालोगे আমি নুমলিগ তিনিআলি পাই গলো এতিয়া গাড়ি এখন ভাড়া করছো ভাড়া করে তাত আমি নিয়র স্কুল যাম আমি এটা নিয়র সরলে গৈ আছো আপনাদের সাথে গম পালে নিয়রক কোড দিছো হোস্টেল কি কথা কি বতরা আর রাতেপাতে অকমান ভাত খাইছো বেশি ভাত খাবলে মন না যায় কারণ ডিউ আছে সেখানে ডিউ কারণে ভাতটু বনায় পেলে অকমান তাকো খালো মো খালো চাহ কাপ খালো আর খাওয়া হওয়া নাই ইমানে ভোক লাগছে না থাকিব পারা নাই প্রথম নিয়র সর গই লো তাইক আনিব পাইলে ভাল লাগিব যদি দিয়ে পারমিশন তেতিয়া তাইক আনি পেলাই একেলগে খাম নহলে আর কি কইম তাই যে কান্দিব নিদিলে বলক তাইক লগ পাওয়ার পাছত আপনাদের লগ পাই দিব আমার ইয়া কিংকিনি বাইদেউ নিয়র বাইদেউ কেনকা লাগিছে এটা ভাল লাগিছে মো সবে তোমাক খুব মিস কৰিছে মো ভালে আছো মই তো ভালে আছো আপনাদেরকে ভালো থাকিব কইতা আপনাদেরকে ভালো থাকিব তাই মনটো বেয়া লাগিছে আজি মই হোস্টেলৰ পৰা নিয়া পারমিশন না পালো মেইল কৰিব লাগে মই নিয়মবোৰ না জানিলো নেক্সট টাইম দি মনটো বেয়া লাগিছে আকৌ তাইক লগ কৰিবলে মানে হেকনে পালো আজি মই উভতি আকৌ শিবসাগৰ পাম যামগে না থাকো আৰু ইয়াত কেটামান বস্তু লাগে সেইখিনি বজাৰ কৰি লওঁ প্ৰথমে আহি পেলাই আকৌ হোষ্টেলত দি থৈ যাম ইমান ভোক লাগিছে কিবা এটা খাই লওঁ দিও খাবানে তাক আইচক্ৰীম খাব লাগে আৰু মোৰ ইমান খাবলৈ মনো যোৱা নাই ভোকো লাগিছে ন কি কওঁ কি নকৰোঁ লাগিছে নিয়ৰ উলিয়াই নিম বুলি ভাবি আছিলোঁ ইমান প্লেনিং কৰিছিলোঁ আপোনালোককো ইমানখিনি দেখাব নোৱাৰিলোঁ আকৌ এতিয়া বস্তু যিখিনি লৈ আছিলোঁ সেইখিনি আৰু অলপ নিয়ৰে কিনিবলৈ লিষ্ট দিছে সেইখিনি কিনি আনি এতিয়া তাইক হোষ্টেলত দি আৰু আমি যামগৈ আজি নিয়ৰক বস্তুখিনি দি মই আকৌ হোষ্টেলৰ পৰা উভতি আহিলোঁ এতিয়া ডাইৰেক্ট যাম আৰু গৈ পেলাই বাছত উঠিম বাছত উঠি জয়সাগৰলৈ যামগৈ মই এতিয়া আজি ব্লগটো ইমান ডোখৰতে সামৰণি মাৰিছোঁ বাকীখিনি আকৌ পাছত কৰিম
আৰু তাই লগতো বেছি কৰিব নোৱাইলো কাৰণ মই নিজে ইমান দূৰৰ পৰা আহি মাত্ৰ পাঁচ মিনিট সময় তাইক লগ কৰিবলৈ পাইছোঁ। চ' মনটো বেয়াও লাগিছে ভালো লাগিছে, তাই অকণমান দুখ কৰিছিলে, কৈছোঁ আৰু দুখ নকৰিবা কাৰণ তেতিয়া চবে বেয়া পাব, ডাঙৰ ছোৱালী এতিয়া উপায় নাই, আমি এটা মিষ্টেক কৰিছোঁ, নাজানিলোঁ, বুজি নাপালোঁ বস্তুটো কি হ'ল, নেক্সট যেতিয়া আহিম ভালকৈ সুধি মেলি আহিম, বা তেওঁলোকে কৈছে যে মেছেজ গ'লেহে আহিব পাৰিব, তেনেকুৱা কিবা নিয়ম আছে, মিষ্টেক যিটো হৈ গ'লে বা। চ' এইকণ লগ পায়ো ভাল লাগিলে, আৰু আপোনালোকৰ আজি মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব, এটা এটা লাইক কৰিব, কমেণ্ট বক্সত বহুত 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 কমেণ্ট কৰিব, আৰু কোনোবাই যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তলত ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি মোৰ ডাংকাচি ফেমিলি এজন মেম্বাৰ হৈ পৰক। এণ্ড টিল মাই নেক্সট ভিডিঅ', বাই বাই।